কেনেকুৱা লাগিল পূজা চাই? মজা মজা। আমি বজা আইগা না ভিড়ো। তো হেল্লো বন্ধু বন্ধু সকল কি খবৰ? নিশ্চয় ভালে আছে, মই ভালে আছো। তো আজি গৈ আছো সৰক পূজা দেখুৱাবলৈ আপোনালোকক। তো সৰক পূজা কেনেকুৱা হয় বিদ্যা কৈছো আপোনালোকক। যদি আপোনালোকে যদি ভয় কৰে তেতিয়া নাচাব, পিঠিত বস্তি এটা লাগে, এদি টিচুল সোমাই জিভাৰে টিচুল সোমাই দিয়ে। তো এইকাৰণে কৈছো যে আপোনালোকে যদি ভয় কৰে ভিডিঅটো নাচাব, আৰু যদি ভয় নকৰে একদম ধামাকা এটা ভিডিঅ' হব গৈছে। তো আপোনালোকে চাই থাকক ভিডিঅটো শেষলৈকে। তো দেৰি নকৰি আজি ভিডিঅটো আমি আৰম্ভ কৰোঁ। তো ৰব ৰব, যোৱাৰ আগতে এটা কথা কৈছো, যদি আপুনি মোৰ ভিডিঅ' আজি প্ৰথম চাইছে তেতিয়াহ'লে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব, কমেণ্ট কৰি দিয়ক। পূজাস্থলীত পূজা আৰম্ভ হৈ গ'ল। তো আপোনালোকে দেখি আছে, পাছফালে চাই ল'ব পাৰে মোৰ পূজা আৰম্ভ হৈ গৈছে, ইয়াতে মন্ত্ৰ বাদ্য বাদ্য হৈ গৈছে। তো আপোনালোকে দেখি আছে, তো চাই থাকক আপোনালোকে, বহুত মজা পাব গৈ আছে এইটো ভিডিঅ'ত চাই কেনে। তো চাই থাকক। এইখন ডাও চাম না আপোনালোকে, এখন ডাও হয়। তো এতিয়া মানে ডাওখনৰ মানুহটোৱে পেটৰ ওপৰত উঠিব চাব। আপোনালোকে চাই লওক না, আৰু মানে বহুতে ধামাকা এখন পূজা। তো ইমান মানুহটো আপোনালোকক দেখুৱাবলৈ ফিলটো দিবলৈ মই চেষ্টা কৰিছোঁ। তো যিয়ে নহওক আপোনালোকে পূজাখন চাই থাকক আৰু এনজয় কৰক। যি মই এটা কথা কওঁ আপোনালোকক, যোনে যোনে ভয় কৰে সি এই ভিডিঅ'টো চাব নালাগে, আৰু যোনে যোনে সাহস আছে সেই ভিডিঅ'টো চাওক। আৰু এটা বেলেগ এখন বেলেগ পূজাৰ এখন মজা লওক, মই বেলেগতকৈ বেলেগ পূজা বুলি কৈছোঁ মই আপোনালোকক। আপোনালোকক এটা বস্তু দেখাবলৈ মই অলপ ওপৰত উঠি আহিলোঁ। তো আপোনালোকক দেখুৱাই আছোঁ আৰু দেখি চাওক না কেনেকৈ, চাওক না চাওক না চাওক না, মানুহ দেখিছে পাছফালে মানুহ, তো মানুহে মানুহ চাৰিওফালে। তো এয়াই হ'ল সৰক পূজা। তো আপুনি যদি চোৱা নাই তেতিয়াহ'লে এবাৰ চাওক আৰু এটা মজা লওক। এটা বেলেগতকৈ এখন বেলেগ পূজা দেখুৱাবলৈ মই আপোনাক চেষ্টা কৰিছোঁ। আৰু যদি ভিডিঅ' চাই ভাল পালে তেতিয়াহ'লে চেনেলটো প্লিজ চাই ছাবস্ক্ৰাইব, লাইক, কমেণ্ট, শ্বেয়াৰ, যিখিনি কৰিব লগা আছে কৰি দিয়ক। আপোনাৰ কৰণীয়খিনি মোৰ কৰণীয়খিনি মই কৰিবলৈ চেষ্টা কৰিম। আৰু যদি ক'ৰবাত ভুল ভ্ৰান্তি হয় তেতিয়াহ'লে আপোনালোকে ক্ষমা কৰি দিব বুলি আশা। Thank you.
এইবার বস্তি কাটা যে পেস্তলে পিঠিত পিন্ধায় তো বস্তি কাটা পিঠিত পিন্ধ হব তো আপনার দেখা আছে আপনার চাই থাকব আর বহুতে ডেঞ্জার খেলা এই লাস্ট খেলা হয় এইটো সকলকে ডেঞ্জার খেলা এই সাবলে মানুষ ভিড় করেছে দেখিছেন না আপনার মানুষ তো এই সাবলে ভিড় করেছে তো আপনার এই খেলা দেখাই আছো আর মই এবারও কো যোনে যোনে ভয় করা প্লিজ নাচাবা খেলা তো আর যোনে যোনে ভয় নকরা ই চালে হল তো চাই থাকা আর এনজয় করা এই খেলা বেলেগতকে এখন বেলেগ পূজা এই যে মানুষ তাতে হয়ে আছে তো এই মানুষ মানে বস্তি কাটা লগাই আছে মানে সড়ক গাছত ঘুরবর কারণে তো আপনার অল্প পাশত দেখব সড়ক গাছত ঘুরে কেনেকে বস্তি কাটা লগায় তো সবখিনি দেখাই আছো মই ভিডিওটো সকলকে চাই থাকক ভিডিওটো বাবু সাইড সাইড আছে বাবু Thank you.
পাৰ সৰে উঠাই দিয়া আছে তো পাৰ সৰে বিলাক দলিয়া দিব আৰু ওপৰৰ পৰাই আপোনালোকে চাই থাকা ওপৰৰ পৰাই একেবাৰে দলিয়া দিব পাৰ সৰে হাতত লৈছে না এইটো পাৰ সৰে হাতত লৈছে যে এইটো এতিয়া ঘূৰতে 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 দলিয়া দিব বাহিৰলৈ ইয়াৰ দি আছে আজিলৈকে বাই বাই আৰু লগতে ৰঙালী বিহুৰ আপোনালোক বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিছোঁ তো সৰক পূজা উপলক্ষে কেনেকুৱা লাগিল পূজা চাই পূজা চাই কেনেকুৱা লাগিল ভাল আছে না অহাবাৰ আহিব নাই আৰু আকৌ অহা বছৰলৈ লগ পাম এনেকুৱা এখন পূজালৈ আজিলৈকে বাই বাই এৰিছোঁ সকলোকে বাই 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 বাই
क्या सीन है, वह क्या सीन है।